আজি মোৰ এই ভিডিঅ'টো আৰম্ভ কৰিবলৈ ওলাইছোঁ। চাওকচোন আজি মই কি বনাইছোঁ দেখিছেনে? এয়া মই অ'টছ ল'লোঁ। অ'টছ লৈ পেলাই তাৰ 2-3 চামুচমান মই লৈছিলোঁ অ'টছ এনেদৰে, আৰু এই অ'টছখিনি আমি অকণমান সময় 2 বা 3 মিনিটৰ কাৰণে তিয়াই ল'ম। আৰু তাৰ লগতে মই ইয়াত দি দিছিলোঁ কাজু। আপোনালোকে ইয়াত খিচমিচ বা বাদাম এনেকৈ দিব পাৰে। আৰু এটা কল লৈছিলোঁ, কাৰণ মই এজন মানুহৰ বাবেহে যিহেতু শ্বেকটো বনাইছিলোঁ। ঘৰতে খুব সহজে বনাব পাৰি দেই। এই দেখিছেনে কলখিনি কাটি লৈছিলোঁ। আচলতে মই এৰুৱাবলৈ এটা হাতেৰে ধৰি আছিলোঁ কাৰণে ধৰিব নোৱাৰিলোঁ, আৰু এনেকৈ দৰে ল'লোঁ। আৰু তাতে মই মিক্সাৰ বাউলটোতে গাখীৰ দি ল'লোঁ। আৰু তাৰপিছত দেখিছেনে অ'টছখিনি কোমলিয়ে যায়, পটককৈ কোমলে 1-2 মিনিটত কোমলে। আৰু সেই অ'টছ আৰু কাজুখিনি আমি দি ল'লোঁ, আৰু লগতে সোৱাদ অনুযায়ী অকণমান চেনি দি লৈছোঁ। আপোনালোকে চেনিৰ সলনি খিচমিচ বা ডেটছ এইবোৰ দিব পাৰে। আৰু আমি অকণমান মিক্সিৰ বাউলটোত মাৰি ল'লোঁ, মিক্স কৰি লোৱাৰ পিছতে আমাৰ হৈ গ'ল ৰেডি শ্বেক। 5 মিনিটতে ঘৰতে বনাই খাব পাৰে এটা হেল্ডি শ্বেক। ধন্যবাদ।